So welcome once again to my YouTube channel Delta Maths Assam. So আজি এই ভিডিওটোত আমি যিখন কোৱেশ্চন পেপাৰ আমি লাষ্ট প্ৰিভিয়াছ ভিডিওটো ডিসকাস কৰি আছো দ্যাট ইজ ৰিয়েল এনালাইসিস পেপাৰখনৰ আমি যিবোৰ ৰিমেইনিং প্ৰবলেমছ আছে সেই প্ৰবলেমবোৰ আমি সলভ কৰিম ঠিক আছে সো লেটস স্টাৰ্ট উইথ দ্য ফাৰ্স্ট প্ৰবলেম তো ৰিমেইনিং প্ৰবলেম 2 নম্বৰ B2 আছিল সো B2 তোমালোকে মন কৰিবা দিয়া আছে কি so that supremum of 1 minus 1 by n such that n belongs to n is equal to mark 1 show koribo dise thik ase so ami a kotha to show korim that means supremum of the set 1 minus 1 by n where all n transforms the set of natural number is equal to 1 ami dekham thik ase to supremum of 1 that means ei set to babe 1 dekhabole karon ami ki dekhaba lebo so ami supremum or zero definition hoy definition to janu ki je eta set which is non empty and which is a subset of set of real number and any real number alpha belongs to r thik ase yak ami supremum of this set ami a bili ketia kom supremum of a bili kom ketia if it satisfy the following condition number 1 alpha must be upper bound of the set hobo laibo upper bound of a hobo laibo that means upper bound of a hoi jwa logele yar meaning to ki hoy tumaloke jana a is less than equal to alpha that means every member of the set a is less than equal to alpha hobo laibo aru 2 number the condition satisfy hobo laibo he condition to hoise say is if gamma is any upper bound যদি গামা যি কোনো এটা আপাৰ বাউন্ড হয় তো যদি এনি আপাৰ বাউন্ড হয় ঠিক আছে তেনে হলে এই এ সেটৰ বাবে গামা যদি যি কোনো এটা আপাৰ বাউন্ড হয় এনি আদাৰ আপাৰ বাউন্ড হয় তেনে হলে এই গামাটো আৰু এই আলফাটোৰ মাজত ৰিলেচন কি হ'ব লাগিব সো সুপ্ৰিমামে আমাক কি বুজায় সুপ্ৰিমাম স্ট্যান্ডস ফৰ হোৱাট সুপ্ৰিমামে আমাক বুজায় যে এটো এক সেটটোৰ কি বুজায় সুপ্ৰিমামে লিষ্ট আপাৰ বাউন্ড বুজায় গতিকে গামা ইজ ইফ এনি আদাৰ আপাৰ বাউন্ড অফ দ্য সেট এ হয় তেনে হলে গামাটো কি হ'ব is greater than or equal to alpha ঠিক আছে সো এটো হৈছে সুপ্ৰিমামৰ কনসেপ্ট আৰু এই সুপ্ৰিমামৰ এই কনসেপ্টটো ইউজ কৰি পেলাই আমি এই সেটৰ বাবে যেটো সুপ্ৰিমাম হয় 1 মিলি দেখাম আৰু সুপ্ৰিমাম অফ দিস সেট 1 দেখুৱা মানে ফাৰ্স্ট আমি দেখাব লাগিব শো কৰিব লাগিব 1 টু এই সেটৰ বাবে যেটো সেট দিয়া আছিল 1 - 1 / n সেই সেটৰ বাবে কি হয় আপাৰ বাউন্ড হয় বুলি দেখাব লাগিব 2 নম্বৰতে আমি এটো লিষ্ট আপাৰ বাউন্ড দেখুৱাবলৈ হলে 2 নম্বৰ কন্ডিশনটো হৈছে লিষ্ট আপাৰ বাউন্ড দেখুৱাব লাগিব দ্যাট মিন্স আপাৰ বাউন্ড বিলাকৰ আটাইতকৈ সৰু মেম্বাৰটোৱে হ'ব কি 1 হ'ব হেতু দেখাবৰ কাৰণে আমি কনসিডাৰ কৰিম যে গামা ইজ এনি আদাৰ আপাৰ বাউন্ড অফ দ্য সেট a বুলি কনসিডাৰ কৰিম ঠিক আছে আৰু আমি শো কৰিম যে কি শো কৰিম দ্যাট মিন্স যদি এনি আদাৰ গামা ইজ এনি আদাৰ আপাৰ বাউন্ড অফ দ্য সেট a হয় তেনে হলে আমি শো কৰিম আলফা গামা ইজ গ্ৰেটাৰ দেন ইকুৱেল টু 1 দ্যাট ইজ instead of that আমি যদি দেখাই দিব পাৰো 1 minus gamma is less than equal to ইয়াৰ ফলনি equal to আমি 0 দেখাই দিব পাৰো still okay তেতিয়াও আমি ক'ব পাৰিম যে gamma is the if gamma is any upper bound of the set a then it is greater than equal to 1 that is 1 is the least upper bound বিলাকৰ ভিতৰত আটাইতকৈ সৰু মেম্বাৰটো সৰু upper bound টো ঠিক আছে তো 1 minus gamma is less than equal to 0 দেখুৱা means তো আমি 1 minus gamma less than epsilon দেখাই দিলো ডান হ'ব কাৰণ any number to any real number so 1 minus gamma gamma is a real number 1 is a real number ইয়াৰ যেটো subsection হ'ব is again a real number it is what এটা real number যিকোনো positive number that means a number which is less than every positive number সেই নাম্বাৰটো কি হ'ব পাৰে either 0 নহলে other than that means 0 কে সৰু members হ'ব পাৰে সৰু numbers হ'ব পাৰে ঠিক আছে তো গটিকে 1 minus gamma less than equal to 0 দেখুৱা বা 1 minus gamma is less than epsilon দেখুৱা একেই কথা সো আমি ট্রাই কৰিম যে 1 minus gamma is less than epsilon দেখাবলৈ তো তাৰ পৰা আমি কনক্লুড কৰিব পাৰিম যে 1 minus gamma is less than equal to 0 আৰু তাৰ পৰা আমি কি ক'ব পাৰিম gamma is if gamma is any other upper bound of the set a তো ইয়াতে সেট আমি a টো ধৰিছো কি 1 minus 1 by n তেতিয়া হলে 1 টো কি হ'ব লিষ্ট আপাৰ বাউন্ড হ'ব সো এই কনসেপ্ট খিনি ইউজ কৰি আমি প্ৰসিড কৰিম এই প্ৰুফটো কৰিবলৈ ঠিক আছে লেটস prove it so ভালকে prove কৰিব লাগিব এইখিনি কথা so before that so let me refill the marker
তোমালোকে ভালকৈ মন কৰিবা কনচেপ্টবিলাক লাৰ্ণ কৰিবলৈ যত্ন কৰিবা কনচেপ্টবিলাক বুজি পালে তোমালোকে এক্সামত এনেকুৱা প্ৰব্লেম আহিলে তোমালোকে ধুনীয়াকৈ সলভ কৰিব পাৰিবা ঠিক আছে ওকে সো আই হোপ প্ৰিভিয়াছ ভিডিঅ'টো তোমালোকে ভালদৰে বুজি পাইছা বস্তুবোৰ ভালদৰে লাৰ্ণ কৰিব পাৰিছা ধুনীয়াকৈ চাই যাবা ভিডিঅ'টো স্কিপ নকৰাকৈ ডেফিনেটলি এনেকুৱা টাইপৰ প্ৰব্লেম সলভ কৰিব পাৰিবা ঠিক আছে এতিয়া চোৱা আমি জানো কি 1/n is greater than 0 for all n belongs to n ঠিক আছে তো আমি প্ৰিভিয়াছ ভিডিঅ'টো দেখাইছিলোঁ এই 1/n সেটটোৰ বাবে ইনফিনিমাম ইকুৱেল টু 0 দেখাইছিলোঁ ঠিক আছে তো 1/n is greater than 0 for all n belongs to n প্ৰত্যেকটো নেচাৰেল নাম্বাৰ n ৰ কাৰণে n ৰ ভ্যালুবোৰ পুট কৰি গৈ থাকিলে তোমালোকে 1/n greater than 0 পাবা সো ইয়াক যদি মাইনাস কৰি দিয়া দুইটা ফালে এই ইনইকুৱেলিটিটো তো ইনইকুৱেলিটিটো অল্টাৰ হৈ যাব দ্যাট মিন্স চেঞ্জ হৈ যাব -1/n will be less than 0 হ'ব এতিয়া চোৱা দুই ফালে যদি 1 দি এড কৰি দিয়া 1 - 1/n is less than কি হ'ব 1 হ'ব and this is whole for all কি হ'ব this is whole for all n belongs to n হৈ যাব ঠিক আছে that means ইয়াকে আমি এনেকৈ ক'ব পাৰো 1 - 1/n is less than 1 for all 1 - 1/n belongs to n ঠিক আছে সো ইয়াৰ পৰা আমি কি কনক্লুজন ড্ৰ কৰিব পাৰো for this particular set তো এই পাৰ্টিকুলাৰ সেটটোৰ বাবে দ্যাট মিন্স এই সেটটোৰ যদি নামটো যদি আমি a দি লওঁ দ্যাট মিন্স a সেটটো কি হয় তো এই সেটটো কি হয় 1 - 1/n where n belongs to n এতিয়া চোৱা এই সেটটোৰ বাবে আমি এই যেটো কনক্লুজন পালোগৈ 1/n greater than 0 কনসিডাৰ কৰিবলৈ 1 - 1/n less than 1 for all 1 - 1/n belongs to n তো ইয়াৰ পৰা আমি এটা কনক্লুজন ড্ৰ কৰিব পাৰো যে এই পাৰ্টিকুলাৰ সেটটোৰ বাবে so from here it implies what from here we can conclude that 1 is the upper bound of the set A ঠিক আছে এই সেটটোৰ বাবে আপাৰ বাউন্ড কি হয় 1 কিয় কাৰণে এই সেটটোৰ প্ৰত্যেকটো মেম্বাৰক কিহেদি ৰিপ্ৰেজেন্ট কৰা হয় স্ট্ৰাকচাৰটো সব মেম্বাৰবিলাকক 1 - 1/n সো প্ৰত্যেকটো মেম্বাৰ যেহেতু 1 তকৈ প্ৰত্যেকটো মেম্বাৰ যেহেতু 1 তকৈ সৰু হৈ আছে দ্যাট মিন্স 1 আমি এনেকুৱা এটা ৰিয়েল নাম্বাৰ এক্সিষ্টেন্স পাইছো যিটো ৰিয়েল নাম্বাৰ এই সেটটোৰ প্ৰত্যেকটো মেম্বাৰতকৈ ডাঙৰ দ্যাট ইজ 1 তো 1টোৱে হৈছে এই সেটটোৰ আটাইতকৈ ডাঙৰ এই সেটটোৰ প্ৰত্যেকটো মেম্বাৰতকৈ ডাঙৰ এটা ৰিয়েল নাম্বাৰ ঠিক আছে তো আদাৰ দেন ডেট 1তকৈ আদাৰ দেন ডেটো ডাঙৰে হ'ব ফাৰ্ষ্ট আমি যেটো এটা পাইছো সংখ্যা পাইছো এটা বাস্তৱ সংখ্যা এক্সিষ্টেন্স পাইছো যে অতিকমে এটা হ'লেই হৈ গ'ল তো 1 পাইছো আৰু যাৰ পৰা আমি কনক্লুড কৰিব পাৰো যে 1 ইজ দা আপাৰ বাউণ্ড অফ দা সেট হে সো ফাৰ্ষ্ট আমি শো কৰিব লাগে যে 1 টু আপাৰ বাউণ্ড লিষ্ট আপাৰ বাউণ্ড দেখাবলৈ হ'লে ফাৰ্ষ্ট 1 টু আমি কি দেখাব লাগে মানে আমি দেখাব লাগে 1 টু আপাৰ বাউণ্ড বুলিবলৈ দেখাব লাগে সো আমি 1 টু আপাৰ বাউণ্ড যেটো কথা হয় আপাৰ বাউণ্ড বুলি দেখাব লগা কথাটো হ'ল হৈ ঠিক আছে তো আমি দেখাই দিলো ধুনীয়াকৈ ইন ইজি মেনাৰ ঠিক আছে সো এতিয়া চোৱা আমি দেখাব লাগে লিষ্ট আপাৰ বাউণ্ডৰ কথাটো তেতিয়াহ'লে যদি 1 টু আমি লিষ্ট আপাৰ বাউণ্ড অফ দা সেট যদি দেখাই দিব পাৰো এই সেটটোৰ বাবে তেতিয়াহ'লে আমি ক'ব পাৰিম যে 1 ইজ দা supremum of this set A ঠিক আছে সো তাৰ কাৰণে আমি ধৰি লওঁ let gamma be any other upper bound of the set S আৰু আমি কনসিডাৰ কৰিছো যেহেতু gamma any other upper bound of the set আমি A কনসিডাৰ কৰিছো গতিকে according to the definition of upper bound আমি কি পাম সো দুই নম্বৰ ডেফিনিশনটো চোৱা সমৰ ৰাইটিং সাইডত লিখি ৰাখিছো তো আপাৰ বাউণ্ড হ'বলৈ হ'লে সৰি দুই নম্বৰটো নহয় 1 নম্বৰ কন্ডিশনটো চোৱা আপাৰ বাউণ্ড হ'বলৈ হ'লে কন্ডিশনটো কি হ'ব লাগিব সো আপাৰ বাউণ্ডৰ যেটো কনসেপ্ট হয় সেই কনসেপ্টটো লগালে আমি কি পাম যে গামাটো আপাৰ বাউণ্ড যেহেতু হয় এই এ সেটটোৰ বাবে আমি কনসিডাৰ কৰিছো এনি আদাৰ আপাৰ বাউণ্ড সো গামা মাষ্ট বি গ্ৰেটাৰ দেন ইকুৱেল টু এভৰি মেম্বাৰ অফ দা সেট A or every member of the set is denoted by 1 - 1/n so structure of the elements of the set A is 1 - 1/n so this is whole for all n belongs to so for all n বুলি নিদি আমি লিখিম 1 - 1/n belongs to the set A ঠিক আছে তো প্ৰত্যেকটো এলিমেন্ট এই A সেটৰ প্ৰত্যেকটো এলিমেন্টৰ বাবে এই কথাটো হ'ল আছে ঠিক আছে সো গটিকে আমি বাই দ্য ডেফিনিশন অফ আপাৰ বাউণ্ড আমি কি লিখিব পাৰো যে যেহেতু গামা আমি এনি আদাৰ আপাৰ বাউণ্ড অফ দা সেট A কনসিডাৰ কৰিছো সো লিখিব পাৰো 1 - 1/n less than equal to n for all 1 - 1/n belongs to A সো এটো আপাৰ বাউণ্ডৰ কনসেপ্টৰ পৰা আমি লিখিলো এতিয়া কথাটো হ'ল আমি দেখাব বিচাৰিছো কি সো হোৱাট উই নিড টু শো আমি দেখাব বিচাৰিছো যে গামা ইফ গামা ইজ এনি আদাৰ আপাৰ বাউণ্ড তেনেহলে আমি শো কৰিব বিচাৰিছো যে গামা মাষ্ট বি
greater than equal to 1 আৰু gamma must be যদি greater than equal to 1 হৈ যায় তেতিয়াহলে আমি ক'ব পাৰিম যে 1 is the least upper bound right আৰু gamma is greater than equal to 1 দেখুৱা means so আমি 1 minus gamma less than equal to 0 দেখাব পাৰো কাৰণ gamma টো যদি right hand side লৈ যোৱা তোমালোকে কি পাবা 1 minus gamma is less than equal to 0 আৰু 1 minus less than gamma is less than equal to 0 দেখাই দিয়া মানে তো instead of that আমি 1 minus gamma less than epsilon দেখাব পাৰো তো একেই কথা কাৰণ if this real number 1 minus gamma is less than every positive epsilon হৈ যায় তেনেহলে এই কথাটোৰ পৰা আমি কি কনক্লুজন দিব পাৰো যে 1 minus gamma হয়তো 0 হ'ব নহয় তাতকে সৰু সংখ্যা হ'ব সো এই কথা দুটা ইকুইভ্যালেন্ট হয় এই কথা দুটা একেটা কথাকে আমাক বুজায় গতিকে আমি এইটো শো কৰা আৰু এইটো শো কৰা একে কথা আৰু এই দুটাৰ ভিতৰত আমি যিকোনো এটা শো কৰি দিব পাৰিলে আমি ফাইনালি কনক্লুড কৰিব পাৰিম যে gamma is greater than equal to 1 সো আমি শো কৰিম যে 1 minus gamma less than epsilon সো তাৰ পৰা সেই গতিকে সো ইয়াৰ পৰা তোমালোকে এই ইনইকুয়ালিটিৰ পৰা তোমালোকে অলপ যদি সিম্পলিফিকেশন কৰা তোমালোকে পাবা কি চোৱাচোন যে gamma if এবাৰ মাইনাস কৰি দিয়া সো 1 minus gamma less than equal to কি হৈ যাব আৰু এবাৰ 1 by minus 1 by n এড কৰি দিয়া ইনইকুয়ালিটি কি পাবা তোমালোকে 1 minus gamma less than 1 by n ঠিক আছে ধৰিব পাৰিছা আই হোপ সো and this is whole for all n belongs to the set of natural number আৰু ইয়াক আমি ইনইকুয়ালিটি নাম্বাৰ 1 দি লৈছো ঠিক আছে এতিয়া ফাইনালি সো লাইক দ্য প্ৰিভিয়াস প্ৰবলেম আমি যেটো প্ৰবলেম কৰিছিলো 1 by n ৰ কাৰণে ইনফিমাম 0 দেখুৱা প্ৰবলেমটোৰ দৰে সো ইয়াতে আমি আৰ্কিমিডিয়ান প্ৰপাৰ্টি আমি ইউজ কৰিম সো for any given epsilon belongs to r so for any given epsilon belong to r epsilon greater than 0 ঠিক আছে using Archimedean property using Archimedean property so using Archimedean property what do we have for আমি যদি Archimedean property কি আছিল যদি x y দুটা ৰিয়েল নাম্বাৰ কথা কনসিডাৰ কৰো তেনে হলে x যদি পজিটিভ ৰিয়েল নাম্বাৰ হয় y is any arbitrary real number হয় তেনে হলে there are exactly one natural number n belongs to n হয় তাৰপৰ আমি লিখিব পাৰিছিলো কি যে n not into x is greater than y লিখিব পাৰিছিলো ইয়াতে আমি for আমি এই x আৰু y দুটা আমি কনসিডাৰ কৰিলো ইয়াতে x ৰ ৰুলটো প্লে কৰা লব পাৰো আমি epsilon মিলি পেলাই কাৰণ epsilon টো পজিটিভ হয় পজিটিভ ৰিয়েল নাম্বাৰ ঠিক আছে আৰু 1 টো যেহেতু y টো যেহেতু arbitrary any arbitrary real number so y ঠাত আমি কি লব পাৰো 1 লব পাৰো ঠিক আছে which is belongs to r then there exists a natural number n not belongs to n such that ইয়াৰ পৰা আমি কি লিখিব পাৰো যে epsilon into nx n not into x হয় so n not into epsilon আমি কি লিখিব পাৰো greater than আমি কি লিখিব পাৰো so greater than equal to আমি লিখিব পাৰো 1 and from here তোমালোকে কি পাবা চোৱাচোন so from here you have what তোমালোকে কি পাবা epsilon is n not এর যদি ডিভাইড কৰি দিয়া ইনইকুয়ালিটি epsilon is sorry 1 by n not is less than epsilon less than equal to epsilon পাবা ঠিক আছে সো এতিয়া তোমালোকে চোৱা inequality number 1 to observe কৰা so this inequality that is 1 minus gamma is less than equal to 1 by n not 1 by n is whole for all n belongs to n so প্ৰত্যেকটো natural number বাবে হোল কৰে গতিকে so 1 imply 1 ৰ পৰা আমি লিখিব পাৰো 1 minus gamma is less than equal to 1 by n not ঠিক আছে since this inequality hold for all n belongs to n তো প্ৰত্যেকটো natural number n ৰ কাৰণে যদি হোল কৰে n ৰ ঠাইত মই n ৰ লিখি দিলো কিবা inequality ইম্প্যাক্ট পৰিব নেকি so definitely নপৰে so 1 minus gamma less than equal to 1 by n not for all n belongs to n so এটো inequality number 1 দিয়া sorry এটো inequality number 3 দিয়া আৰু এটো inequality number 2 দিয়া so by the use of 2 the inequality 3 will transform to so 1 minus gamma less than epsilon বুলি লিখিব পাৰা less than equal to epsilon লিখিব পাৰা for all so yet for all n not for all n belongs to n so যেহেতু 1 minus gamma less than epsilon হৈ গল so মই কৈছিলো অলপ আগতে যে 1 minus gamma যদি less than epsilon বা less than equal to epsilon দেখাব পাৰা তেতিয়া হলে আমি কি ক'ব পাৰো যে 1 minus gamma যেহেতু less than epsilon হয় তো ইয়াৰ পৰা কি ক'ব পাৰা কি কনক্লুজন দিব পাৰা যে any real number which is less than every positive number it may be what 0 হ'ব পাৰে either it is 0 or other than that other less than 0 তো ইয়াৰ পৰা কি লিখিব পাৰা যে that is 1 minus gamma is কি লিখিব পাৰা 1 minus gamma is ইয়াৰ পৰা আমি we can write what 1 minus gamma is less than equal to 0 আৰু ইয়াৰ পৰা লিখিব পাৰা ইয়াৰ পৰা তোমালোকে কি পাবা gamma is greater than equal to
1 so আমি যেটো শো কৰিব বিচাৰিছিলো যে if gamma is any other proton then হলে gamma to must be greater than equal to 1 and this fact implies what 1 is the least upper bound for the least upper bound for the given set A so আমি কব পাৰিম যে supremum of the set 1 minus 1 by n such that n belongs to n is equal to 1 so in this way you can solve this problem ঠিক আছে so let's move to the next question so next question to ভালকে মন কৰিবা so concepts বিলাক clear কৰি যাবা ঠিক আছে যেবোৰ concept আছে concept বোৰৰ জৰিয়তে তোমালোকে বস্তুবোৰ ভালকে ডিটেইলছ বুজিব পাৰিবা so তোমালোকে concepts বিলাক clear কৰাত তোমালোকে বেছি গুৰুত্ব দিবা so next question হৈছে 3 number A 3 number 8 দিয়া আছে state the monotone subsequence state the monotone subsequence theorem so ইয়াৰ statement টো লিখিব দিছে 1 mark দিয়া আছে so এই theorem টো তোমালোকে অলৰেডি পঢ়িছাই আৰু answer টো তোমালোকে লিখি লোৱা if xn is a sequence if xn is a sequence of real numbers if xn is a sequence of real numbers then it has monotone subsequence ঠিক আছে তো এটো হৈছে monotone subsequence theorem statement ঠিক আছে লিখি লবা তোমালোকে so next let's move to the next question number 3c আৰু 3c2 তো যেটো question আহিছে so 3c2 তোমালোকে অলৰেডি ভিডিও মোৰ প্লেলিষ্টত যাবা প্লেলিষ্টত তোমালোকে পাই যাবা ঠিক আছে যেটো BSc সেকেন্ড সেমিস্টার রিয়েল অ্যানালাইসিস প্লেলিষ্ট হয় so এই ইউটিউব চ্যানেলটো তো তাত তোমালোকে প্লেলিষ্টত যাবা so এই কোৱেশ্চনটো আনসাৰ পাই যাবা so এইবোৰ কমন কোৱেশ্চন আহি গৈছে ঠিক আছে so that a convergent sequence so that a convergent sequence of real numbers is bounded so eto show koribo lage eto tumalok proof to koru ase tumalok playlist ot goi bela ya proof to likhi loba thik ase so moving to the next question to next question to question number 3d so eto a very important question so eto moi dhuniya ke tumalok korai dim so limit n tends to infinity c to the power 1 by n equal to 1 for c greater than 1 amak show koribo dis so look at the solution so eta theorem ase jitu theorem or joriote etu ami prove korim that means amak eta sequence ia ase c to the power 1 by n so yetu yake koa hoy n at positive real roots biliu koa hoy to c where c greater than 1 bili dia ase so ia eta theorem joriote এই সিকোয়েন্স টু ইয়াক যদি আমি xn বুলি ধৰো এই সিকোয়েন্স টু আমি কনভাৰ্জেন্ট টু যে 1 হয় আমি এটো শো কৰিব পাৰিম আৰু সেই থিওৰামটো হৈছে তোমালোক অলৰেডি মই প্ৰুভ কৰাই দিছো ইফ xn এটা ইয়াৰ মনোটোন সিকোয়েন্সৰ এটা থিওৰাম হয় ইফ xn is bounded below এই থিওৰামটো জৰিয়তে এটো প্ৰুভ কৰিব পৰা যাব সো if xn is bounded below so এটা bounded below সিকোয়েন্স হয় and decreasing also decreasing hoy and decreasing in r then তোমালোকে পাইছিলা limit n tends to infinity xn is convergent and it is convergence to do the infimum of the set that means the sequence of range set hoy he range to set to it converges ঠিক আছে so এই theorem to use কৰি বলে আমি ইয়াৰ proof কৰিম ঠিক আছে so তাৰ বাবে আমি কনসিডাৰ কৰিলো let xn equal to the given sequence that is c1 by n ঠিক আছে here ইয়াতে xn কি ৰিপ্ৰেজেন্ট কৰি আছে মন কৰিবা here xn represents তোমালোকে দেখিছা 1 by n দিয়া আছে c to the power so xn c to the power 1 by n represents is the nth positive real roots ঠিক আছে of কাৰ বাবে c greater than 1 ৰ বাবে এটা সোৱা c greater than 1 বুলি কোৱা লগে লগে আমি
c equal to আমি 2 বুলি কনসিডাৰ কৰিব পাৰো সো 2 c equal to 2 বুলি কনসিডাৰ কৰাৰ লগে লগে তোমালোকে দেখিবা যে এই সিকোয়েন্সৰ টার্ম বিলাক তোমালোকে কি পাবা ফার্স্ট পাবা 2 then 2 to the power 1/2 then 2 to the power 1/3 and so on সিকোয়েন্সৰ টার্ম বিলাক তোমালোকে অবজার্ভ কৰা যদি দেখা পাবা যে সিকোয়েন্সৰ টার্ম বিলাক 2 to the power 1/2 2 to the power 1/3 so for this particular problem মই ধৰি লৈছো c ভ্যালু টো 2 বুলি ধৰি লৈছো কনসিডাৰ কৰিছো ঠিক আছে তোমালোকে other than that greater than 1 কনসিডাৰ কৰিব পাৰা ঠিক আছে এতিয়া চোৱা আমি শো কৰিব লাগিব যে this sequence is convergent ঠিক আছে আৰু convergent to what 1 লৈ আমি কনভাৰ্জ কৰা দেখাব লাগিব তাৰ বাবে আমি দেখাব লাগিব যে the sequence xn is bounded below এক নম্বৰ কথাটো হৈছে bounded below দেখাব লাগিব and then decreasing দেখাব লাগিব decreasing in r তেতিয়া হলে আমি ক'ব পাৰিম this sequence is convergent আৰু 1 লৈ যে কনভাৰ্জ কৰে তো সেই লিমিটটো আমি ফাইন্ড আউট কৰি দেখাব লাগিব ঠিক আছে সো ফার্স্ট উই শো that sequence is bounded below ঠিক আছে সো আমি ফার্স্ট দেখুৱাম ফার্স্ট উই শো আমি কি শো কৰিম উই শো xn is the given sequence xn that is c to the power 1 by n for c greater than 1 is bounded আমি below দেখুৱাম সো কেনেকৈ দেখুৱাম চোৱাচোন ভালকৈ মন কৰিবা সো টেকনিক বিলাক ভালকৈ অবজাৰ্ভ কৰিবা তোমালোকে কেনেকৈ ইমপ্লিমেন্ট কৰিব পৰা সো প্ৰবলেম বিলাকত ঠিক আছে সো তোমালোকে লিখি লবা এখিনি সো আমি শো কৰিম ফার্স্ট xn is তো ফার্স্ট পার্টটোত আমি কি শো কৰিম ফার্স্ট পার্টটোত আমি শো কৰিম xn equal to c to the power 1 by n where c greater than 1 is bounded below so তোমালোকে দেখা পাই আছে সিকোয়েন্স টু c হেতু c is greater than 1 তো সিকোয়েন্স টু protect for all n belongs to set of natural number তোমালোকে ক্লিয়ারলি দেখা পাই আছে সিকোয়েন্স টু টার্ম ব্লক greater than obviously greater than 0 হয় ঠিক আছে তো greater than 0 হ'ব পজিটিভ হ'ব আৰু এটা কথা তোমালোকে ভালকৈ মন কৰিবা আমি জানো চোৱাচোন we know that যেতিয়া সিকোয়েন্সৰ টার্ম বিলাক 1 আৰু 0 ৰ মাজত থাকে ঠিক আছে if the terms of the sequence lying between 0 and 1 then তোমালোকে মন কৰিবা যে ইয়াৰ যদি আমি nth root লওঁ that means x sequence tour যদি xn or বাবে আমি ইয়াৰ power n লওঁ that means sequence of protect to term more যদি power n কৰি দিও that means ইয়াৰ nth root কি হ'ব again কাৰ মাজত লাই কৰে 0 আৰু 1 ৰ মাজত লাই কৰে তোমালোকে এটা particular sequence consider কৰিবলে তোমালোকে এই কথাটো ভেৰিফাই কৰি চাব পাৰা so we know that if the terms of the sequence lying between 0 and 1 তেতিয়া হলে x to the power n কৰি দিলো কাৰ মাজত লাই কৰিব sequence of term বিলাক কাৰ মাজত লাই কৰিব 0 আৰু 1 ৰ মাজত লাই কৰিব আমি c যদি ইকুৱেল টু আমি 2 লৈ লওঁ ঠিক আছে এতিয়া আমি সোৱা সিকোয়েন্স অফ টার্ম বিলাক কেনেকৈ যাব সো 2 হ'ব নেক্সট 2 to the power 1/2 2 to the power 1/3 তো সিকোয়েন্স বিলাক টার্ম বিলাক যদি অবজার্ভ কৰা দেখিবা তোমালোকে প্ৰত্যেকটো টার্মে greater than 1 হৈ আছে সো 2 বুলি কোৱা লগে greater than 1 2 to the power 1/2 বুলি কোৱা লগে 1.41 ঠিক আছে সো 2 to the power 1/3 বুলি কোৱা লগে 1 point something 1 point কিমান হ'ব 1.41 2 to the power 1/2 বুলি কোৱা লগে তোমালোকে পাবা 2.14 1 2 to the power 1/3 বুলি ক'লে 2 point something 2.316 তো এনেকুৱা হ'ব তোমালোকে ক্যালকুলেট কৰি চালে গম পাবা যে ইয়াৰ প্ৰত্যেকটো টাৰ্মে তোমালোকে ভালকৈ যদি অবজাৰ্ভ কৰা দেখিবা যে each term is greater than 1 এই সিকোয়েন্সৰ বাবে c টো যদি আমি 2 বুলি লৈ লওঁ আৰু c টো ডেফিনেটলি আমি 2 ল'ব পাৰো কাৰণ c greater than 1 ৰ কাৰণে আমাক এইখিনি কথা শো কৰিব দিছে ঠিক আছে এতিয়া চোৱা প্ৰত্যেকটো টাৰ্মে যেহেতু তোমালোকে যদি c = 2 লোৱা দেখিবা যে প্ৰত্যেকটো টাৰ্মে যেহেতু greater than 1 তো xn আমি দেখা পাইছো by observing the xn is greater than 1 for all n belongs to set of natural ঠিক আছে so ইয়াৰ পৰা আমি এটা কথা কনক্লুড কৰিব নোৱাৰো নে যে the sequence is bounded below and the lower bound is কি হৈ আছে ইয়াৰ ক্ষেত্ৰত and the lower bound is 1 ঠিক আছে so এই কথাটোৰ পৰা আমি এইখিনি অবজাৰভেশনৰ পৰা আমি এই কথাটো কনক্লুড কৰিব পাৰো বাট ইয়াতে আমি এই কথাটো আমি প্ৰুভ কৰিও দেখাব লাগিব ঠিক আছে কাৰণ আমি শো কৰিব লাগিব আৰু কোৱেশ্চনটো 5 মাৰ্কস দি আহিছে গতিকে ইন ডিটেইলছ আমি কৰি দেখাব লাগিব
ঠিক আছে সো সিকোয়েন্সটো কি হয় বাউন্ডেড বিলো বুলি পেলাই আমি বাই অবজাৰ্ভিং আমি দুটামান টাৰ্ম লিখি পেলাই অবজাৰ্ভ কৰি পেলাই পাইছোঁ বাট আমি শ্ব' কৰিব লাগিব বাউন্ডেড বিলো বাই 1 বুলি পেলাই আমি দেখা পাইছোঁ সো আমি ইয়াত শ্ব' কৰিব লাগিব যে xn ইজ গ্ৰেটাৰ দেন 1 সো তাৰ বাবে আমি উই প্ৰুভ ইট বাই কণ্ট্ৰাডিকশ্যন আমি কি শ্ব' কৰিম যে xn ইজ গ্ৰেটাৰ দেন 1 ফৰ অল n বিলংছ টু n that is the for the sequence xn if you consider c is equal to 2 then the lower one of the sequence will be 1 so আমি এটো দেখাব গৈ আছো so bounded below দেখাব গৈ আছো ঠিক আছে তো এতিয়া সোৱা তোমালকে ভালকে মন কৰিবা তো তাৰ কাৰণে আমি কনসিডাৰ কৰিম এটা কথা ফ্যাক্ট আমি জানো যে আমি এটা কথা জানো যে এই কথাটো তোমালকে ভেৰিফাই কৰি চাব পৰা we know that if the terms of the sequence lying between 0 and 1 তেনেহলে আমি কব পাৰো যে x to the power n is also lying between then we sequence of protector term to the power n লো তেতিয়া হলে sequence of protector term কি হ'ব 0 আৰু 1 ৰ মাজত লাই কৰিব ঠিক আছে তো এইখিনি কথা মনত ৰাখিবলৈ এতিয়া সোৱা আমি টু শো আমি xn is greater than 1 ঠিক আছে তো সিকোয়েন্সটো বাউন্ডেড বিলো বাই 1 তো আমি দেখাবলৈ কাৰণে ফৰ অল এন্ড আমি assume কৰিম since we need to show xn is greater than 1 right আমি observing c by considering c equal to 2 we can clearly see that what আমি কব পাৰো যে each term of the sequence xn is greater than 1 for all n okay হৈ যাব এতিয়া ঠিক আছে since xn is greater than 1 for all n belongs to n by considering c equal to 2 আমি তোমালোকে টাৰ্মছ বিলাক অবজাৰ্ভ কৰি 2 to the power 1/2 to the power 1/3 তোমালোকে অবজাৰ্ভ কৰিলে ক'ব পাৰা যে প্ৰত্যেকটো টাৰ্মে কি হৈ আছে greater than 1 হৈ আছে বাট তোমালোকে এটা কথা জানা আমি অলপ আগতে লিখিছিলো যেটো we know that আমি কি জানো যেতিয়া সিকোয়েন্সটো টাৰ্ম বিলাক 0 আৰু 1 ৰ মাজত থাকে তেতিয়া হলে x to the power n is also lying between 0 and 1 so এই কথাটোৰ পৰা তোমালোকে এটা কন্ট্ৰাডিকশ্যন এৰাইজ কৰিব পৰা ইয়াতে যেহেতু তোমালোকে দেখি আছা ইয়াতে ক্লিয়াৰলি you can see since xn equal to আমি কি পাইছো c to the power 1 by n তো x to the power n কিমান হ'ব তোমালোকে ক্যালকুলেট যদি কৰা দেখিবা যে c to the power n হ'ব so c to the power n into 1 by n that is c হ'ব আৰু clearly c is greater than 1 so for the given problem c is greater than 1 এতিয়া সোৱা সিকোয়েন্সৰ টাৰ্ম বিলাক যদি আমি ধৰু আমি কি এজিউম কৰিম যে আমি শো কৰিবলৈ কাৰণে xn is greater than 1 শো কৰিব কাৰণে আমি এজিউম কৰিম যে xn is less than 1 for all n belongs to n তো সেই কথাটো আমি এজিউম কৰিম ঠিক আছে to show the sequence is bounded below that means আমি show কৰিম যে to show xn is greater than 1 for all n we assume তোমালোকে লিখি লবা we assume এনেকে লিখিবা যে xn is less than 1 and this is whole for all n belongs to n আৰু xn যেতিয়া less than 1 হয় আৰু clearly sequence of term বিলাক positive হয় so when আমি জানো যে we know that if the terms of the sequence xn lying between 0 and 1 then x to the power n is also lying between 0 and 1 এতিয়া সোৱা আমাৰ given sequence টো হৈছে xn equal to c to the power 1 by n right আৰু ইয়াতে x to the power n বুলি কোৱাৰ লগে লগে তোমালোকে কিমান পাবা c পাবা which is clearly greater than 1 so এই কথাটো এটা কন্ট্ৰাডিকশ্যন ক্ৰিয়েট কৰিবনে so x to the power n বুলি কোৱাৰ লগে লগে c which is greater than 1 বুলি কোৱাৰ লগে লগে তো greater than 1 বুলি কোৱাৰ লগে লগে 2 লিখিব পাৰো ইয়াত যদি 2 লিখি দিয়া 2 is lying between 0 and 1 হ'ব জানো so definitely নহয় so এইটো এটা কথা কন্ট্ৰাডিকশ্যন আনিব it's create a contradiction so ইয়াৰ পৰা আমি কনক্লুড কৰিব পাৰিম যে so এইখিনি লিখি লবা তোমালোকে so from here we can conclude so which leads to a contradiction since c is greater than 1 so আমি যেটো assume কৰিছো so our assumption xn is less than 1 for all n belongs to n is wrong যদি এই assumption টো wrong হয় কোনটো assumption তো কোনটো কথা কারেক্ট হ'ব xn is less than 1 যদি হ'ব নোৱাৰে তো কি হ'ব পাৰিব পসিবিলিটি কি আছে xn is greater than 1 so greater than equal to 1 for all n belongs to n হ'ব পাৰিব ঠিক আছে so ইয়াৰ পৰা আমি কি কনক্লুড কৰিব পাৰো this implies what
since 1 is the lower bound of this sequence xn, so here we can conclude koribo paro. So from here we can conclude that 1 is the lower bound of xn, the given sequence xn, and xn is bounded below. ঠিক আছে, so given sequence is bounded below. So eta case eta part down hoise. So moving to the next part. Our next part to ki korim ami ki show korim. In the next part we will show what, to ami ki show korim soa next part to second part to ami show korim the sequence is increasing, so bounded below. So aru ami ki so increasing no ami decreasing show korim. Bounded below ami show korilu, and now we are going to show the sequences ami show korim decreasing boli pare. ঠিক আছে, so for that ami ki show koribo labo, actually we need to what we need to show আমি তাৰ বাবে কি show কৰিব লাগিব যে যিবোৰ preceding term হয় সেইবোৰ সৰু হয় than the previous term for all n belongs to n. ঠিক আছে, so এই বস্তুটো আমি show কৰিম. ঠিক আছে, so এই বস্তুটো আমি next we are going to show. এতিয়া চোৱা আমি অলপ আগতে পাইছো যে bounded below দেখুৱাই পেলাই কি পাইছো যে sequence to protect to term xn is greater than 1 for all n belongs to n. so xn is greater than 1 hole to xn plus 1 কি হ'ব, protect to term is যেহেতু greater than 1, so xn plus 1 is greater than 1 হ'ব, since কিয় কাৰণে for all n belongs to n xn is greater than 1, right? so ইয়াৰ পৰা এতিয়া আমি show কৰিব গৈ আছো to show what, to আমি show কৰিব বিচাৰিছো, আমি কি show কৰিব বিচাৰিছো xn plus 1 is less than xn for all n belongs to n. so তাৰ বাবে আমি we prove it by contradiction. তাৰ বাবে আমি we suppose let আমি consider কৰিম ইয়াৰ উলুটাটো কি হ'ব, ইয়াৰ যেটো উলুটা statement হয় সেই উলুটা statementটো আমি consider কৰিলাম, that means negation to. তো negation to কি ক'ব যে xn is less than equal to xn plus 1. ঠিক আছে, তো to show this we suppose xn is less than equal to xn plus 1. ঠিক আছে, তো এতিয়া চোৱা দুইটা ফালে যদি পাৱাৰ লগাই দিয়া xn whole to the power n and xn plus 1 whole to the power n, তো ইয়াৰ পৰা তোমালোকে কি পাবা চোৱাচোন ভালকে মন কৰিবা তোমালোকে. so from here what we have, এতিয়া চোৱা xn to the power n less than equal to xn plus 1 whole to the power n. ঠিক আছে, এতিয়া ইয়াতে less than equal to আছে, গতিকে xn into xn to the power n less than strictly less than হৈ যাব যদি xn plus 1 whole to the power n ৰ লগত আৰু এটা সংখ্যা কিবা এটা মাল্টিপ্লাই কৰি দিম. ঠিক আছে, তো ৰাইট হ্যান্ড সাইডটো ডাঙৰ হৈ যাব. ঠিক আছে, তো সে আমি xn plus এৰে আমি xn plus 1 এৰে ইয়াক মাল্টিপ্লাই কৰিছো, গতিকে ইয়াতে less than equal to strictly less than লৈ পৰিৱৰ্তন হৈ গ'ল. ঠিক আছে, সো ইয়াৰ পৰা কি পাবা তোমালোকে xn to the power n is less than xn plus 1 whole to the power n plus 1. এতিয়া চোৱা তোমালোকে আমাক যেটো গিভেন সিকোয়েন্স দিয়া আছে মন কৰিবা. ঠিক আছে, আমাক গিভেন সিকোয়েন্সটো দিয়া আছে xn equal to c to the power 1 by n, য'ত c is greater than 1, right? এতিয়া যদি x to the power তোমালোকে n কৰা কি পাবা, ইয়াতে x to the power n কৰা লগে লগে কিমান পাবা c to the power n পাবা, 1 by n আৰু n ৰ লগত কাটা যাব, so c greater than 1 ৰ বাবে. so xn plus 1 কি হয়, xn plus 1 হয় c to the power just n ৰ লগত n plus 1 ৰিপ্লেস কৰি দিব লাগে c greater than 1. তো xn plus 1 whole to the power n plus 1 কিমান হ'ব, c to the power 1 by n plus 1 into n plus 1. so this n plus 1 and this n plus 1 will be cancel out, again this is will be equal to c. so ইয়াৰ পৰা আমি কি পাম xn to the power n কিমান হয় দেখিছা, c to the power sorry ইয়াত c হ'ব, n to cancel যাব, xn to the power n কিমান হ'ব c হয়, আৰু xn plus 1 whole to the power n plus 1 কিমান হ'ব c পাইছো আমি, গতিকে এইকেইটা ভ্যালু যদি ইয়াত পুট কৰি দিয়া c less than 1, c less than c, এটা সংখ্যা নিজে নিজতকে সৰু হ'ব পাৰে নেকি, ডেফিনেটলি নোৱাৰে. so which is a contradiction, which contradicts our assumption, আমাৰ assumption টো আমাক contradict কৰে.
আমি এই কথাটো কোৰ পৰা পালো আমি এজিউম কৰিছিলো কি যে xn plus 1 is greater than equal to xn consideration লৈ পেলাই আমি পাইছো সো আমাৰ এই assumptionটো যেটো wrong proof কৰি দিয়ে সো ইয়াৰ পৰা আমি কি কনক্লুড কৰিব পাৰো যে from here we can conclude what so from here we can conclude যে sequence to এই condition to satisfy করে that means ইয়াৰ previous যিবোৰ preceding terms হয় preceding terms বোৰ previous term বোৰতকে সৰু হৈ যায় this 4 hold for all n so ইয়াৰ পৰা conclude কৰিব পাৰো the sequence xn is আমি কি conclude কৰিব পাৰো decreasing so we can conclude from here the sequence xn is decreasing so decreasing হৈ গল তো since xn is আমি কি পাইছো bounded below ঠিক আছে and আমি কি পাইছো since sequence is bounded below bounded এনেকে লিখা bounded below and decreasing পাইছো and decreasing so আমি কি কব পাৰো so limit n tends to infinity xn exist কৰিব ঠিক আছে so এই কথাটো existence আমি পাই গলো so তাৰ কাৰণে আমি সে কনসিডাৰ কৰিছো this sequence limit n tends to infinity xn that is limit n tends to infinity c to the power 1 by n converges to say আমি x বুলি কনসিডাৰ কৰিছো ঠিক আছে এতিয়া সোয়া আমি জানো যে এটা সিকোয়েন্স যদি xn কনসিডাৰ কৰা তাৰ বাবে সাবসিকোয়েন্স টু কোলে কনভাৰ্জ কৰে সো একটা সেম পইণ্টলৈ কনভাৰ্জ কৰে সো we know that যদি ইয়াৰ সাবসিকোয়েন্স কনসিডাৰ কৰিছে x2n কনসিডাৰ কৰো তেনেহলে it also converges limit n tends to infinity যদি কৰি দিয়া is also converges to x হয় ঠিক আছে এতিয়া সোয়া তোমালোকে ভালকে মন কৰিবা ইয়াৰ পৰা আমি কি পাম সো limit n tends to infinity since xn equal to c to the power 1 by n হয় তো গটিকে x twice n কিমান হ'ব c to the power 1 by 2n হ'ব which is equal to x ঠিক আছে সো ইয়াৰ পৰা কি পাবা তোমালোকে limit n tends to infinity তো ইয়াৰ পৰা তোমালোকে c to the power 1 by n কৰি দিয়া whole to the power 1 by 2 হ'ব equal to x হ'ব তো limit n tends to infinity c to the power আমি কি পাইছিলো x পাইছিলো আৰু whole to the power half হ'ব equal to x তো দুইফালে স্কয়াৰ কৰি দিয়া কি পাবা x equal to x square আৰু ইয়াৰ পৰা ফাইনালি তোমালোকে আলটিমেটলি কি পাবা সো সলভ কৰিলে ইয়াৰ পৰা পাবা x, x minus 1 equal to 0 তো x equal to 0 or x equal to 1 এটা সোয়া since xn is greater than 0 that means sequence to protect to term is যেহেতু greater than 0 হয় গটিকে ইয়াৰ g to limit হলে কনভাৰ্জ কৰিব হেতু greater than 0 হ'ব তো গটিকে so in this case x cannot be equal to 0 so x equal to 1 so আমি কি কনক্লুড কৰিব পাৰো so therefore limit n tends to infinity c to the power 1 by n equal to 1 for c greater than 1 so in this way you can solve this problem so I hope concept to বুজি পাইছে আৰু কিবা ডাউট থাকিলে কমেন্ট সেকশনত কমেন্ট কৰিবা আৰু ভিডিওটো স্কিপ নকৰাকে শেষলৈকে চাব যত্ন কৰিবা